Hello friends, welcome back to my another vlog. মই আছো আজি ইমান ধুনীয়া দেখিছে এই পৰিৱেশ পিছফালে মোৰ পিছফালে আছে ইমান ধুনীয়া চাহ বাগান সৰু সৰু মই আছো আজি নেচাৰ হাণ্টত কাজিৰঙাৰ এখন ধুনীয়া ৰিসৰ্ট যাৰ নাম হৈছে নেচাৰ হাণ্ট আৰু মোৰ পিছফালে আছে এয়া সো ফ্ৰেন্ডস আপোনালোকে চাইছে মোৰো চেনেল এটা আছে হেতু মামুজ ব্লগ বুলি আজি মই নিখা কাশ্যপ আপোনালোকৰ ফেভৰেট এতিয়া বৰ্তমান বৃন্দাবনত পাই আছে আৰু পানচালিত পাই আছে গতিকে আপোনালোকে চাই থাকক চেনেলটো মই মোৰ ভিডিঅ' নহয় আজি নিখাৰ ভিডিঅ' মোৰ চেনেলত দিম গতিকে এনজয় কৰক ভিডিঅ'বোৰ চাই থাকক আমি কাজিৰঙাত আছো আৰু সোনকালে সাবস্ক্ৰাইব কৰি দিব দে আমাৰ দুটাৰে চেনেল গিটা দুইটাৰে তাইটো পাব নিখা কাশ্যপ মোৰটো পাব মামুজ ব্লগ তো চাই থাকক আৰু এনজয় কৰক দেখিছে কি ধুনীয়া ধুনীয়া কটেজ আমি অৱশ্যে আছিলোঁ সেইফালে এইটোৰ নিচিনাই খালি সেইফালে আছিলোঁ আমি এয়া এইটো এটা ইউটিউব ব্লগাৰ সাৰাংগ বৰদলৈ ব্লগ বনাই অঁ কেনেকুৱা ধুনীয়া সঁচাকৈ মানে আহি ভাল লাগিছে এটা হৈছে কটেজ ধুনীয়া আৰু কটেজৰ লগতে এইটো হৈছে ৰেষ্টুৰেণ্ট আৰু এইখন হৈছে সৰুকৈ টি গাৰ্ডেন আৰু এইটো এটা হৈছে ডমেট্ৰি আপোনালোকে যদি ভাবে গোটেই ফেমিলি মেম্বাৰ লৈ গৈ এটা ৰুমতে থাকিম বা গোটেই ফ্ৰেণ্ড চাৰ্কেল গৈ পেলাই তাত এটা ৰুমতে থাকিম দেন এইটো হৈছে বেষ্ট ৰুম থাকিবৰ কাৰণে এনজয় কৰিবৰ কাৰণে আৰু এতিয়া আমি আহি পালোঁ কাজিৰঙাৰ অৰ্কিড ৰিজৰ্ট ইয়াত আমি লাঞ্চ কৰিম বুলি আহিছিলোঁ কিন্তু আমাৰ বেড লাক যে সেইখিনি সময়লৈকে লাঞ্চৰ টাইম অভাৰ হৈ গ'ল আৰু তাত লাঞ্চ পোৱা নগ'ল সেইবাবে অকণমান ঘূৰি ফুৰি দোকানবোৰৰ বস্তুবোৰ ইমান ধুনীয়া ধুনীয়া বস্তুবোৰ চাই অকণমান এনজয় কৰিলোঁ চাপ ৰাখিবলৈ ধুনীয়া লাগিব
লাঞ্চ কৰিবলৈ ঠাই বিচাৰি বিচাৰি ফাইনেলি আমি কাজিৰঙাতে থকা ৱাইল্ড উডছ ৰেষ্টুৰেণ্টখনত সোমালোঁ আৰু সঁচাকৈ তাত আমি এথনিক থালি লৈছিলোঁ বহুত টেষ্টি আছিলে আৰু আমি সকলোৱে তৃপ্তিৰে এসাঁজ ভালকৈ খালোঁ